ঊনৈছশ দুই চনতে স্থাপিত হোৱা গহপুৰৰ ঐতিহাসিক গহপুৰ আৰক্ষী থানা আৰু এই গহপুৰ আৰক্ষী থানাৰ সন্মুখতে শ্বহীদ কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিয়ে স্বাধীনতাৰ হকে ব্ৰিটিছৰ গুলীত প্ৰাণ আহুতি দিবলগীয়া হৈছিল কিন্তু সেই গহপুৰ আৰক্ষী থানা বৰ্তমান কেনে অৱস্থাত আছে এইখন গহপুৰৰ ঐতিহাসিক আৰক্ষী থানা ঊনৈছশ দুই চনতে স্থাপিত হৈছিল কিন্তু এতিয়া উপযুক্ত সংৰক্ষণৰ অভাৱত এফালৰ পৰা জহি খহি যাবলৈ আৰম্ভ কৰিছে যিসমূহ বেৰ আছিল সেইসমূহ চিৰাল ফাট দিছে আৰু বাহিৰত এক কদৰ্যময় পৰিৱেশে প্ৰতিটো মুহূৰ্তত বিৰাজ কৰে আৰু এফালৰ পৰা যিহেতু ইয়াৰ এই থানাখন চাবলৈ পৰিদৰ্শন কৰিবলৈ বিভিন্ন স্থানৰ পৰা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহে কিন্তু উপযুক্ত সংৰক্ষণৰ অভাৱত অসম সাংস্কৃতিক পৰিক্ৰমা বিভাগ আৰু প্ৰত্নতন্ত্ৰ বিভাগৰ দ্বাৰা পৰিচালিত এই ঐতিহাসিক গহপুৰ আৰক্ষী থানাৰ বৰ্তমান দুখ লগা অৱস্থা বেৰসমূহত চিৰাল ফাট দিছে কিন্তু কোনো ধৰণৰ ইয়াত মেৰামেতিৰ বা পুনৰ নিৰ্মাণৰ ব্যৱস্থা কৰা নাই পূৰ্বতে কৰিছিল যদিও সেয়াও বেছিদিন নগ'ল এফালৰ পৰা পুনৰ চিৰাল ফাট দিছে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব যিহেতু এখন ঐতিহাসিক থানা গতিকে দেখিছোঁ এফালৰ পৰা এতিয়া সংৰক্ষণৰ অভাৱ ঘটিছে এফালৰ পৰা চিৰাল ফাট দিছে থানাৰ বেৰসমূহ গতিকে কি ক'বই হয় এইখন এখন ঐতিহাসিক থানা যিখন থানাৰ সন্মুখত ঊনৈছশ বিয়াল্লিছ চনতে আমাৰ কনক্লতা বড়ো আৰু মুকুন্দ কাকতিদেৱীয়ে প্ৰাণ আহুতি দিব লগা হৈছিলে ব্ৰিটিছৰ গুলীত তেনেকুৱা এখন ঐতিহাসিক থানা ঊনৈছশ দুই চনতে স্থাপন কৰা হৈছিলে সেই থানাখন এখন ঐতিহ্যমণ্ডিত থানা এই থানাখন পৰৱৰ্তী সময়ত অসম চৰকাৰৰ দ্বাৰা সংৰক্ষিত থানা হিচাপে ঘোষণা কৰিলে বা যদি আমি তেতিয়া সুখী হৈছিলোঁ যে গহপুৰৰ ঐতিহাসিক থানাখন ৰাইজৰ কাৰণে এটা সমল হিচাপে চিহ্নিত হৈ ৰক তেওঁলোকে যি সংৰক্ষিত থানা হিচাপে ঘোষণা কৰিলে সেই ঘোষণাৰ পৰৱৰ্তী সময়ত এই থানাখন যেনেধৰণে মেৰামতি কৰি ৰাইজৰ বাবে ৰাখিব লাগিছিলে তেনেধৰণে কিন্তু আজিলৈকে নাৰাখিলে বৰ্তমান এইখন অসম চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ অধীনত থকা এখন থানা এই থানাখনৰ আপুনি পৰিৱেশ দেখিব যিখন সংৰক্ষিত থানা য'ত বাহিৰৰ পৰা অতিথিসকল দৰ্শনাৰ্থীসকল চাবলৈ আহে যে গহপুৰৰ ঐতিহাসিক থানাখন আমি দৰ্শন কৰোঁ কিন্তু অহাৰ পিছত দেখা পাব ইয়াতে যি এটা লেতেৰা পৰিৱেশ ওপৰৰ টিংপাটবিলাক পচি গৈছে আৰু ভিতৰত পানী পৰে গোটেই হয় যি লেতেৰা পৰিৱেশ এই লেতেৰা পৰিৱেশটো দেখাৰ পিছত এই স্থানটো সংৰক্ষিত এলেকা বুলি ক'বলৈ আমি গহপুৰীয়া হিচাপে লাজ পাওঁ গতিকে আমি অসম চৰকাৰৰ সাংস্কৃতিক বিভাগ গহপুৰৰ মহকুমা প্ৰশাসনক আমি পুনৰ দাবী জনাইছোঁ যে আমি প্ৰতিবাৰে এই থানাখন যেনেধৰণে সংৰক্ষিত হ'ব লাগিছিলে বৰ্তমান সময়ত থানাখনৰ বেৰখিনি ফাটিছে ভিতৰত পানী পৰাৰ অৱস্থা বাহিৰৰ যিটো কৰ্দৰ্যময় পৰিৱেশ জাবৰ জোথৰ পৰি থকা এনেকুৱা এখন এটা পৰিৱেশ আমি কেতিয়াও সংৰক্ষিত এলেকা হিচাপে আমি চাব নোৱাৰোঁ গতিকে কম সময়ৰ ভিতৰত যাতে এতিয়া পোন্ধৰ আগষ্ট আহিছে মহকুমা প্ৰশাসনেই হওক বা জিলা প্ৰশাসনৰ তৰফৰ পৰা চাফ চিকুণ কৰি এটা দিনৰ কাৰণে ৰাখিব কিন্তু বাকী বছৰৰ এই তিনিশ চৌষষ্ঠি দিনটো কিন্তু এনেকৈয়ে পৰি থাকিব এনেকৈ পৰি থাকিব হয় সেইটোৱে এতিয়া গুৰুত্বপূৰ্ণ কথা হয় পৰিছে কাৰণ দূৰ দূৰণিৰ পৰা আহে যে ঐতিহাসিক থানাখন এবাৰ চাবলৈ কিন্তু এতিয়া এই থানাৰ দুৰৱস্থা দেখিলে সকলোৰে বেয়া লাগে টিনপাতবিলাক পচি ভিতৰত পানী পৰে বেৰবিলাক ফাট মেলিছে কিন্তু কোনো ধৰণৰ ইয়াত উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰা নাই বিভাগীয় কৰ্তৃপক্ষই